নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, 21 ফেব্ৰুৱাৰী মহাশিৱৰাত্ৰি। এই দিনটিত ব্যৱসায়ত আৰু আপোনাৰ ঘৰখনৰ যদি উন্নতি বিচাৰিছে তেন্তে এই কামটি অৱশ্যে কৰক, নিশ্চয় সুফল লাভ কৰিব পাৰিব। তাৰেই দুটামান কথা লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁ। বন্ধু বান্ধৱীসকল, 21 ফেব্ৰুৱাৰীত মহাশিৱৰাত্ৰি। এই পবিত্ৰ দিনটিত ভগৱান শিৱক পূজা প্ৰাৰ্থনা কৰিলে অনেক সুফল লাভ কৰিব পৰা যায়। বেপাৰ বাণিজ্য অৰ্থাৎ ব্যৱসায়ত যদি কিবা সমস্যা থাকে বা ব্যৱসায়ত যদি আপুনি সুফল অৰ্জন কৰিব পৰা নাই তেন্তে এই শিৱৰাত্ৰিত মহাদেৱৰ কৃপাৰ দ্বাৰা সকলো সমস্যা সমাধান পাব। আজি আপোনালোকৰ ওচৰত এনে এটি উপায় লৈ আহিছোঁ, এই উপায়টি কৰিলে মহাদেৱ অত্যন্ত সন্তুষ্ট হয় আৰু ব্যৱসায়ত উন্নতি হয় আৰু ঘৰখন সুখ শান্তিৰে ভৰি পৰিব। তেন্তে জানো আহক সেই উপায়টোনো কি। ৰাতিপুৱা স্নান কৰি শুদ্ধ বস্ত্ৰ পৰিধান কৰি মহাদেৱৰ ওচৰত এগচি শুদ্ধ প্ৰদীপ জ্বলাব আৰু এটি পাঁচমুখীয়া ৰুদ্ৰাক্ষ হাতত লৈ হাতযোৰ কৰি এই মন্ত্ৰটি 108 বাৰ জপ কৰিব। এই মন্ত্ৰটি হৈছে ওম নমঃ শিৱায়। জপ কৰাৰ পাছত সেই ৰুদ্ৰাক্ষটি এখন ৰঙা কাপোৰত বান্ধি দোকানদাৰী বা ব্যৱসায় কৰাসকলে কেছ বাকচত ভৰাই থ'ব। এই উপায়টি কৰিলে আপোনাৰ ব্যৱসায়ত কোনোদিন সমস্যাই দেখা নিদিয়ে আৰু ঘৰত ধন টকা থোৱা ঠাইত যদি এই ৰুদ্ৰাক্ষ ৰাখে তেন্তে ধন টকাৰ কোনোদিন কম নহয়। এই পবিত্ৰ দিনটিত মহাদেৱক সন্তুষ্ট কৰিবলৈ ঘৰৰ মূল দৰজাত ওম চিহ্ন অংকন কৰিলে অত্যন্ত সন্তুষ্ট হয় আৰু দুহাত ভৰি আশীৰ্বাদ প্ৰদান কৰে। মহাদেৱৰ আশীৰ্বাদ পাবৰ বাবে কমেণ্টত লিখক ওম নমঃ শিৱায়।